সমাজক মই কি ক'ম ধন্যবাদ শব্দটো সৰু হ'ব কাৰণ আচলতে দাদা চবৰে মনত সোমাই আছে অন্তৰত সোমাই আছে আৰু সেই অন্তৰৰ পৰাই মৰমেৰে শ্ৰদ্ধাৰে চবে আজি প্ৰগ্ৰেমটো কৰিছে অনুষ্ঠানটো উদযাপন কৰিবলৈ যে তেওঁ কিমান ভাল পায় আৰু মই আশা কৰোঁ যে আগলৈও এইটো কণ্টিনিউ হ'ব গোটেইখিনি একেলগে আহিছে এটা মঞ্চত এইটো বহুত ডাঙৰ কথা গোটেই শিল্পীসকল মানে সংগীত জগতৰ একেলগে আছে আৰু এই একতাটো যাতে সদায় থাকে সদায় যাতে তেওঁলোকে এনেকৈ তেতিয়া আৰু আগবাঢ়ি যাম আমি ন্যায় সন্দৰ্ভত মই সদায় এটা কথাই কৈ আছোঁ যে মই আস্থা ৰাখিছোঁ আৰু আশা কৰিছোঁ সত্য আৰু ন্যায় আমি দুয়োটাই গম পাম দুয়োটাই পাম আৰু মই গোটেই ছিষ্টেমটোৰ ওপৰতো আশাবাদী আস্থা ৰাখিছোঁ সিমানে সদায় কোৱাটোৱে মই কৈছোঁ বেলেগ নাই আৰু সমাজক মই কি ক'ম ধন্যবাদ শব্দটো সৰু হ'ব কাৰণ আচলতে দাদা চবৰে মনত সোমাই আছে অন্তৰত সোমাই আছে আৰু সেই অন্তৰৰ পৰাই মৰমেৰে শ্ৰদ্ধাৰে চবে আজি প্ৰগ্ৰেমটো কৰিছে অনুষ্ঠানটো উদযাপন কৰিবলৈ যে তেওঁ কিমান ভাল পায় আৰু মই আশা কৰোঁ যে আগলৈও এইটো কণ্টিনিউ হ'ব গোটেইখিনি একেলগে আহিছে এটা মঞ্চত এইটো বহুত ডাঙৰ কথা গোটেই শিল্পীসকল মানে সংগীত জগতৰ একেলগে আছে আৰু এই একতাটো যাতে সদায় থাকে সদায় যাতে তেওঁলোকে এনেকৈ তেতিয়া আৰু আগবাঢ়ি যাম আমি ন্যায় সন্দৰ্ভত মই সদায় এটা কথাই কৈ আছোঁ যে মই আস্থা ৰাখিছোঁ আৰু আশা কৰিছোঁ সত্য আৰু ন্যায় আমি দুয়োটাই গম পাম দুয়োটাই পাম আৰু মই গোটেই ছিষ্টেমটোৰ ওপৰতো আশাবাদী আস্থা ৰাখিছোঁ সিমানে সদায় কোৱাটোৱে মই কৈছোঁ বেলেগ নাই আৰু সমাজক মই কি ক'ম ধন্যবাদ শব্দটো সৰু হ'ব কাৰণ আচলতে দাদা চবৰে মনত সোমাই আছে অন্তৰত সোমাই আছে আৰু সেই অন্তৰৰ পৰাই মৰমেৰে শ্ৰদ্ধাৰে চবে আজি প্ৰগ্ৰেমটো কৰিছে অনুষ্ঠানটো উদযাপন কৰিবলৈ যে তেওঁ কিমান ভাল পায় আৰু মই আশা কৰোঁ যে আগলৈও এইটো কণ্টিনিউ হ'ব গোটেইখিনি একেলগে আহিছে এটা মঞ্চত এইটো বহুত ডাঙৰ কথা গোটেই শিল্পীসকল মানে সংগীত জগতৰ একেলগে আছে আৰু এই একতাটো যাতে সদায় থাকে সদায় যাতে তেওঁলোকে এনেকৈ তেতিয়া আৰু আগবাঢ়ি যাম আমি ন্যায় সন্দৰ্ভত মই সদায় এটা কথাই কৈ আছোঁ যে মই আস্থা ৰাখিছোঁ আৰু আশা কৰিছোঁ সত্য আৰু ন্যায় আমি দুয়োটাই গম পাম দুয়োটাই পাম আৰু মই গোটেই ছিষ্টেমটোৰ ওপৰতো আশাবাদী আস্থা ৰাখিছোঁ সিমানে সদায় কোৱাটোৱে মই কৈছোঁ বেলেগ নাই আৰু সমাজক মই কি ক'ম ধন্যবাদ শব্দটো সৰু হ'ব কাৰণ আচলতে দাদা চবৰে মনত সোমাই আছে অন্তৰত সোমাই আছে আৰু সেই অন্তৰৰ পৰাই মৰমেৰে শ্ৰদ্ধাৰে চবে আজি প্ৰগ্ৰেমটো কৰিছে অনুষ্ঠানটো উদযাপন কৰিবলৈ যে তেওঁ কিমান ভাল পায় আৰু মই আশা কৰোঁ যে আগলৈও এইটো কণ্টিনিউ হ'ব গোটেইখিনি একেলগে আহিছে এটা মঞ্চত এইটো বহুত ডাঙৰ কথা গোটেই শিল্পীসকল মানে সংগীত জগতৰ একেলগে আছে আৰু এই একতাটো যাতে সদায় থাকে সদায় যাতে তেওঁলোকে এনেকৈ তেতিয়া আৰু আগবাঢ়ি যাম আমি ন্যায় সন্দৰ্ভত মই সদায় এটা কথাই কৈ আছোঁ যে মই আস্থা ৰাখিছোঁ আৰু আশা কৰিছোঁ সত্য আৰু ন্যায় আমি দুয়োটাই গম পাম দুয়োটাই পাম আৰু মই গোটেই ছিষ্টেমটোৰ ওপৰতো আশাবাদী আস্থা ৰাখিছোঁ সিমানে সদায় কোৱাটোৱে মই কৈছোঁ বেলেগ নাই আৰু সমাজক মই কি ক'ম ধন্যবাদ শব্দটো সৰু হ'ব কাৰণ আচলতে দাদা চবৰে মনত সোমাই আছে অন্তৰত সোমাই আছে আৰু সেই অন্তৰৰ পৰাই মৰমেৰে শ্ৰদ্ধাৰে চবে আজি প্ৰগ্ৰেমটো কৰিছে অনুষ্ঠানটো উদযাপন কৰিবলৈ যে তেওঁ কিমান ভাল পায় আৰু মই আশা কৰোঁ যে আগলৈও এইটো কণ্টিনিউ হ'ব গোটেইখিনি একেলগে আহিছে এটা মঞ্চত এইটো বহুত ডাঙৰ কথা গোটেই শিল্পীসকল মানে সংগীত জগতৰ একেলগে আছে আৰু এই একতাটো যাতে সদায় থাকে সদায় যাতে তেওঁলোকে এনেকৈ তেতিয়া আৰু আগবাঢ়ি যাম আমি ন্যায় সন্দৰ্ভত মই সদায় এটা কথাই কৈ আছোঁ যে মই আস্থা ৰাখিছোঁ আৰু আশা কৰিছোঁ সত্য আৰু ন্যায় আমি দুয়োটাই গম পাম দুয়োটাই পাম আৰু মই গোটেই ছিষ্টেমটোৰ ওপৰতো আশাবাদী আস্থা ৰাখিছোঁ সিমানে সদায় কোৱাটোৱে মই কৈছোঁ বেলেগ নাই আৰু